হিচাপে ইলেকশ্যন জিকি থকাৰ কাৰণে এওঁলোকৰ যিটো অহংকাৰ হৈছে সেইটো কাৰণে ৰাইজে চিন্তা কৰিব লাগিব যে ইমান অহংকাৰী মানুহ যদি থাকে কাইলৈ মাতাল হ'ব আৰু মাতালৰ হাতত যদি ক্ষমতা পৰে ৰাইজৰ বিপদ আৰু বাঢ়িব যে ৰাইজে নিজকে বিপদমুক্ত কৰিবৰ কাৰণে আজি গুৰুজনাৰ জন্মদিনৰ দিনাখন ৰাইজে সিদ্ধান্ত ল'ব। হিচাপে ইলেকশ্যন জিকি থকাৰ কাৰণে এওঁলোকৰ যিটো অহংকাৰ হৈছে সেইটো কাৰণে ৰাইজে চিন্তা কৰিব লাগিব যে ইমান অহংকাৰী মানুহ যদি থাকে কাইলৈ মাতাল হ'ব আৰু মাতালৰ হাতত যদি ক্ষমতা পৰে ৰাইজৰ বিপদ আৰু বাঢ়িব যে ৰাইজে নিজকে বিপদমুক্ত কৰিবৰ কাৰণে আজি গুৰুজনাৰ জন্মদিনৰ দিনাখন ৰাইজে সিদ্ধান্ত ল'ব। হিচাপে ইলেকশ্যন জিকি থকাৰ কাৰণে এওঁলোকৰ যিটো অহংকাৰ হৈছে সেইটো কাৰণে ৰাইজে চিন্তা কৰিব লাগিব যে ইমান অহংকাৰী মানুহ যদি থাকে কাইলৈ মাতাল হ'ব আৰু মাতালৰ হাতত যদি ক্ষমতা পৰে ৰাইজৰ বিপদ আৰু বাঢ়িব যে ৰাইজে নিজকে বিপদমুক্ত কৰিবৰ কাৰণে আজি গুৰুজনাৰ জন্মদিনৰ দিনাখন ৰাইজে সিদ্ধান্ত ল'ব।